हेलो फ्रेंड्स, मोर रांधनी हाल चेनेलटुলৈ আপোনালোকক আদৰণি জনাইছো। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছো কেৰাহীত বনোৱা পিজ্জা। কেনেকৈ সহজভাৱে কেৰাহীত পিজ্জা বনাব পাৰি ইয়াৰ কাৰণে ভিডিওটো শেষলৈকে চাওক। প্ৰথমতে দেখুৱাই লৈছো ইয়াৰ কাৰণে কি বস্তুৰ প্ৰয়োজন হ'ব। ময়দা লৈছো 100 গ্ৰাম, বেকিং পাউডাৰ লৈছো সৰু চামুচেৰে 3/4 ভাগ, বেকিং সোডা লৈছো সৰু চামুচেৰে 3/4 ভাগ, চেনি লৈছো 1 চামুচ সৰু চামুচেৰে, নিমখ সোৱাদ অনুসৰি ল'ব, দৈ লৈছো 2 চামুচ ডাঙৰ চামুচেৰে, পানী অকমান লৈছো ময়দাখিনি মিক্স কৰিবৰ কাৰণে। মই ময়দাত প্ৰথমতে ডাঙৰ চামুচেৰে 2 চামুচ দৈ লৈ লৈছো, লগতে বেকিং সোডা, বেকিং পাউডাৰ, নিমখ আৰু চেনিখিনিও লৈ লম আৰু গোটেইখিনি ভালদৰে মিহলি কৰি লম। আৰু এতিয়া অলপ অলপকৈ পানী দি এইখিনি মিহলি কৰি যাম। পানী এবাৰতে বহুত নিদিব, পানী যিখিনি দৰকাৰ সেইখিনি দিব। আৰু এইটো আমি স্মুথ ডো বনালৈকে এইটো মাৰিব লাগিব। আৰু এইটো 1 মিনিট এনেকৈয়ে মাৰিম স্মুথ হোৱালৈকে। এয়া চাওক স্মুথ ডো আমাৰ ৰেডি হৈ গৈছে। আৰু এতিয়া এইটো ঢাকনিৰে ঢাকি 1 ঘণ্টাৰ কাৰণে ৰাখি দিম। 1 ঘণ্টা পিছত আপোনালোকক ঢাকনিখন খুলি দেখুৱাইছো। এইটো ফুলি গৈছে আগতকৈ আৰু বেকিং সোডা দিয়াৰ কাৰণে এইটো এনেকুৱা হয়। এতিয়া ইয়াত শুকান ময়দা গুৰি অকমান দি দিম আৰু অলপ টাইম এইটো এনেকৈয়ে মাৰিম। এইটো ৰেডি হৈ গৈছে আমাৰ পিজ্জা ব্ৰেড বনাবৰ কাৰণে। আৰু এতিয়া এনেকৈ হাতত এইটো ৰাউন্ড কৰি লম অলপমান আৰু শুকান ময়দা গুৰি দিম অকমান, দি কিনে এইটো পিজ্জা ব্ৰেডৰ দৰে বেলি লম। এয়া চাওক আমাৰ পিজ্জা ব্ৰেড ৰেডি হৈ গ'ল। এতিয়া এখন ষ্টিল, এলুমিনিয়াম নহলে যিকোনো এনেকুৱা প্লেট বা ডিশ ল'ব আৰু তাত 1 চামুচ তেল দি এনেকৈ ভালদৰে মিহলি কৰিব চাৰিওফালে। আৰু তাৰ পিছত এনেকুৱা এখন বাটাৰ পেপাৰ ওপৰত দি তাৰ ওপৰতো অলপ তেল দি দিব আৰু তাৰে পিছত পিজ্জা ব্ৰেডখন এনেকৈ দি দিম আৰু এনেকৈ চামুচেৰে অলপমান এইটো বিন্ধাই দিম ভিডিওটোত দেখুৱাৰ দৰে, যাতে বেক হোৱাৰ টাইমত এই পিজ্জা ব্ৰেডখন ফুলি নাযায় আৰু ভালদৰে সসবিলাক ভিতৰত সোমাই যায়। ইপিনে কেৰাহী এটা গৰম কৰি তাত 1 কাপ নিমখ লৈ লৈছো। নিমখখিনি ভালদৰে স্প্ৰেড কৰি দিম আৰু এনেকৈয়ে মিডিয়াম ফ্লেমত গৰম হ'বৰ কাৰণে ৰাখি দিম। আৰু ইপিনে পনীৰ সৰু সৰুকৈ কাটি লৈছো, এইটো অপচনেল হয়। গাজৰ দীঘল দীঘলকৈ কাটি লৈছো, সেউজীয়া আৰু ৰঙা কেপচিকাম কাটি লৈছো দীঘল দীঘলকৈ। এইবিলাক আপোনালোকে নিজৰ পছন্দ অনুসৰি কাটিব পাৰে। পিয়াজ লৈছো এনেকৈ কাটি, আৰু গাজৰ, কেপচিকাম আৰু পিয়াজ অলপমান সৰু সৰুকৈ কুটি লৈছো। আৰু অৰিগেনো ফ্লেক্স সৰু চামুচেৰে 1/2 চামুচ লৈছো, 100 গ্ৰাম চীজ ৰুকি লৈছো এনেকৈ, নিমখ সোৱাদ অনুসৰি ল'ব, পিজ্জা সস ডাঙৰ চামুচেৰে 5 চামুচ লৈছো, ৰেড চিলি ফ্লেক্স সৰু চামুচেৰে 1/2 চামুচ লৈছো। আৰু এতিয়া পিজ্জা ব্ৰেডখন লৈ ল'ম আৰু তাত পিজ্জা সসটো এনেকৈ দি স্প্ৰেড কৰি দিম চাৰিওফালে। পিজ্জা সস কিনিবলৈ পাই, কিন্তু মই এইটো ঘৰতে বনাইছো। যদি ইয়াৰ ৰেচিপি আপোনালোকে বিচাৰে তেতিয়াহলে মোৰ আগৰ ভিডিওত আপলোড কৰিছো, চাব পাৰে। এই ভিডিওটোৰ তলতো পিজ্জা সসৰ লিংক দিয়া আছে, আপোনালোকে চেক কৰি ল'ব। এতিয়া ইয়াৰ ওপৰত মই চীজ দি দিছো। আপোনালোকে চীজ কম বেছি ল'ব পাৰে নিজৰ টেষ্ট অনুসৰি। এতিয়া গাজৰ, কেপচিকাম, পিয়াজ এইখিনি দি দিছো এনেকৈ আৰু ওপৰত চীজ দি দিছো। আৰু এটা দীঘল দীঘলকৈ কাটা কেপচিকাম, গাজৰ আৰু পিয়াজবিলাক লৈ লৈছো ওপৰত, আৰু পনীৰ টুকুৰা কেইটাও দি দিছো। এতিয়া অলপ নিমখ ছটিয়াই দিছো, নিমখ বেছিকৈ নিদিব, পিজ্জা সসতো থাকে। আৰু ৰেড চিলি ফ্লেক্সও দিছো অকমান ছটিয়াই, অৰিগেনো ফ্লেক্সও দিছো আৰু বাকি থকা চীজখিনি ওপৰত দিছো। চীজ যদি আপোনালোকে বেছি ভাল পায় তেতিয়াহলে বেছিকৈ ল'ব পাৰে। বেছিকৈ চীজ দিলে পিজ্জা ইয়াম্মি হয়। গতিকে চীজ আপুনি যদি বেছিকৈ ভাল পায় তেতিয়াহলে বেছি এড কৰিব পাৰে। আৰু এতিয়া এইটো মই কেৰাহী এটা গৰম হ'বৰ কাৰণে ৰাখি দিছিলো, তাৰ ওপৰত এইটো ৰাখি দিম। মই ইয়াত ডাঙৰ ডিশ ব্যৱহাৰ কৰিছো কাৰণে কেৰাহীৰ ওপৰত ডাইৰেক্ট দিছো। আপোনালোকে যদি সৰু ডিশ ব্যৱহাৰ কৰে তেতিয়াহলে
নিমখৰ ওপৰত কেৰাহী থোৱা ষ্টেণ্ড এডাল দিব আৰু তাৰ ওপৰত ডিছখন ৰাখি দিব আৰু এইটো ভালদৰে কভাৰ কৰি দিব ঢাকনিৰে ঢাকি 25 পৰা 30 মিনিটমান মিডিয়াম ফ্লেমত ৰাখি দিম মাজতে 15 মিনিট পিছত দেখুৱাইছোঁ বাহিৰৰ পৰাই আপোনালোকক এইটো চীজবিলাক মেল্ট হ'ব ধৰিছে আৰু এইটো 25 পৰা 30 মিনিট হৈ গ'ল বাহিৰৰ পৰা লাগিছে পিজ্জাটো হৈ গৈছে ঢাকনিখন খুলি দেখুৱাইছোঁ এইটো পিজ্জাটো ধুনীয়াকৈ হৈ গৈছে গেছটো অফ কৰি লম আৰু কেৰাহীৰ পৰা পিজ্জা ডিছখন উলিয়াই আনিম আৰু এখন প্লেটত উলিয়াই লম পিজ্জাটো আৰু ভালদৰে তলৰ বাটাৰ পেপাৰখন গুছাই লম এইটো চাওক ভালদৰে এৰি গৈছে ধুনীয়াকৈ এতিয়া আপোনালোকক এপিচ কাটি দেখুৱাম ওভেন নোহোৱাকৈ অতি সহজতে কেৰাহীত পিজ্জা বনাব পাৰে আপোনালোকেও ঘৰত ট্ৰাই কৰিব এবাৰ যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰক শ্বেয়াৰ কৰক আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে সাবস্ক্ৰাইব কৰক লগত থকা বেল আইকনটোতো ক্লিক কৰক যাতে মই ভিডিঅ' আপলোড কৰিলে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ পুনৰ লগ পাম নতুন ৰেচিপিৰ সৈতে